ইজৰাইলত বৰ্বৰ আক্ৰমণ কৰা হামাছ হৈছে ইজৰাইলৰ শ্ৰেষ্ঠ দানৱ। ইজৰাইলৰ ফ্ৰেংকেনষ্টাইন হৈছে হামাছ। যিদৰে লাডেন আমেৰিকাৰ সৃষ্টি আছিল, সেইদৰে হামাছ হৈছে ইজৰাইল সৃষ্ট দৈত্য। মুছলিম ব্ৰাদাৰহুডৰ পৰা ফাটি যোৱা ইছলামিক শাখা হামাছ। শ্বেখ আহমেদ ইয়াছিনে গঠন কৰিছিল হামাছ। ইয়াছিন আছিল এজন ইছলামিক ধৰ্মীয় নেতা। মুছলিম ব্ৰাদাৰহুডৰ জনপ্ৰিয় নেতা আছিল ইয়াছিন, আৰু পেলেষ্টাইনৰ গাজাত প্ৰভূত জনপ্ৰিয়তা আছিল ইয়াছিনৰ। আৰম্ভণিতে ইয়াছিনে পেলেষ্টাইনত ইছলাম ধৰ্মীয় আৰু সামাজিক মূল্যবোধ শক্তিশালী কৰাৰ বাবে কাম কৰিছিল। কিন্তু 1980 চনৰ পৰা ইজৰাইল পেলেষ্টাইন সংঘাতত জড়িত হ'বলৈ ধৰে আৰু 1987 চনত হামাছ গঠন কৰে ইয়াছিনে। এই শ্বেখ আহমেদ ইয়াছিনেই আছিল ইজৰাইলৰ মদতপুষ্ট নেতা। সেই সময়ত পেলেষ্টাইন লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ PLOক প্ৰতিহত কৰিবলৈ, PLOৰ বিৰুদ্ধে এটা শক্তি গঠন কৰিবলৈ ইয়াছিনক গাজাত সহায় কৰিছিল ইজৰাইলে। PLO এটা ছেকুলাৰ সংগঠন আছিল যাৰ একমাত্ৰ উদ্দেশ্য আছিল জেৰুজালেমক লৈ স্বতন্ত্ৰ পেলেষ্টাইন গঠন কৰা। ধন জন আৰু আন সকলো সুবিধা দি এই ইয়াছিনক পুহিছিল ইজৰাইলে। কিন্তু তেতিয়া ইজৰাইলৰ এইটো ভাবিবলৈ আহৰি নাছিল যে ইয়াছিনৰ নামত বুকুৰ মাজত সাপ পুহি ৰাখিছিল ইহুদী ৰাষ্ট্ৰখনে। 1973 চনত ইয়াছিনে গাজাত গঠন কৰিছিল আল মুজামা আল ইছলামিয়া নামৰ ইছলামিক কেন্দ্ৰ। তেতিয়া ইজৰাইলে ইয়াছিনৰ ধৰ্মীয় আৰু দাতব্য কাম কাজবোৰত ধনে জনে সহায় কৰিছিল। 1984 চনত ইয়াছিনক ইজৰাইলে গ্ৰেপ্তাৰ কৰিছিল অস্ত্ৰ ক্ৰয়ৰ অপৰাধত, কাৰণ 1980 চনৰ পৰা ঘটনাই লৈছিল নতুন মোৰ। কিন্তু বন্দী বিনিময়ৰ নামত ইয়াছিনক 1985 চনত এৰি দিবলৈ বাধ্য হয়। তাৰ পিছত ইয়াহিনাৱাৰক লৈ ইয়াছিনে গঠন কৰে আল মজাদ, যাৰ দ্বাৰা গাজাত থকা ইজৰাইলৰ গুপ্তচৰসকলক নিধন কৰা হয়। 1987 চনৰ ডিচেম্বৰত এটা ঘটনা ঘটে। ইজৰাইলী সেনাৰ এখন ট্ৰাকে গাজাৰ এটা চেকপইণ্টত খুন্দিয়াই 4 জন পেলেষ্টাইনী শ্ৰমিকক হত্যা কৰে। এই ঘটনাৰ লগে লগে ইজৰাইলৰ বিৰুদ্ধে প্ৰচণ্ড প্ৰতিবাদ আৰম্ভ হয় আৰু লগে লগে আৰম্ভ হয় প্ৰথম ইণ্টিফাদা। এই প্ৰথম ইণ্টিফাদাৰ সময়তে মুছলিম ব্ৰাদাৰহুডৰ কেইজনমান নেতাই ইয়াছিনৰ ঘৰত মিলিত হৈ 1987 চনৰ 14 ডিচেম্বৰত হামাছ গঠনৰ পৰিকল্পনাক বাস্তৱ ৰূপ দিয়ে। হামাছ নামটো 1988 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা ব্যৱহাৰ কৰা হয়। ইয়াছিনৰ আশীৰ্বাদ লাভ কৰাৰ লগে লগে অধিকাংশ পেলেষ্টানীয়ে হামাছৰ সশস্ত্ৰ বিদ্ৰোহৰ প্ৰতিও সমৰ্থন জনায়। PLOৰ অৰ্ধ পেলেষ্টাইনৰ পৰিৱৰ্তে পূৰ্ণ পেলেষ্টাইন, যাক মেণ্ডেটৰী পেলেষ্টাইন বুলি জনা যায়, সেয়া গঠনৰ নতুন আকাংক্ষা জাগি উঠে আৰু ক্ৰমাৎ প্ৰবল হৈ পৰে পেলেষ্টাইনীসকলৰ মাজত। 1988 চনত হামাছে চনদ প্ৰকাশ কৰি হামাছে পেলেষ্টাইনত ইছলামিক ৰাষ্ট্ৰ গঠনৰ কথা ঘোষণা কৰে। 1989 চনত হামাছে ইজৰাইলৰ 2জন সেনাক অপহৰণ কৰে। এজন সেনাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত ইজৰাইলে প্ৰচণ্ড শক্তিৰে হামাছক আক্ৰমণ কৰে। বহু হামাছ কেডাৰক গ্ৰেপ্তাৰ আৰু হত্যা কৰে। ইয়াছিনকো গ্ৰেপ্তাৰ কৰা হয় আৰু আজীৱন কাৰাদণ্ড বিহা হয়। সেই সময়ত হামাছৰ কঁকাল ভাঙি যায় আৰু পিছ হুহকিবলৈ বাধ্য হয়। 1989 চনত আল আকছাত সংঘটিত হয় এক মুছলিম আৰু পেলেষ্টিনিয়ান নিধনযজ্ঞ। টেম্পল টাউনত এটা মন্দিৰৰ বাবে ইহুদীসকলক আধাৰশিলা স্থাপন কৰিব দিয়া নাছিল ইছলামীসকলে। ইজৰাইল সেনাই নিৰ্বিচাৰ গুলীচালনা কৰাত 17জন পেলেষ্টাইনী নিহত হয়। এই ঘটনাৰ পিছতে হামাছে পুনৰ হত্যা অপহৰণ আৰম্ভ কৰে। 1991-92 চনমানত হামাছে ইয়াৰ সামৰিক গোট আল কাছাম ব্ৰিগেড গঠন কৰে। আল কাছাম ব্ৰিগেডৰ দায়িত্ব দিয়া হয় ইয়াহিয়া আয়াছক। আয়াছ এজন অভিযন্তা আছিল আৰু বোমা নিৰ্মাণত পাৰ্গত আছিল। আয়াছে হামাছৰ আক্ৰমণ শক্তি বহু পৰিমাণে বৃদ্ধি কৰিছে।
হামাসৰ আত্মঘাতী আক্ৰমণৰো জনক আছিল এই আয়াস। 1996 চনত আয়াসক নিধন কৰে ইজৰাইলে। 1992 চনত ইজৰাইলে 415 জন হামাস সন্ত্ৰাসবাদীক দক্ষিণ লেবাননলৈ নিৰ্বাসিত কৰে। সেই সময়ত দক্ষিণ লেবানন ইজৰাইলৰ দখলত আছিল, কিন্তু সেয়া যেন গোৰ মাৰি হামাসক গংগাত পেলোৱাৰ দৰেহে হ'ল, কাৰণ তাতেই লেবাননৰ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী সংগঠন হেজবুল্লাৰ সৈতে সম্পৰ্ক গঢ়ি উঠে হামাসৰ। 1994 চনৰ হেব্ৰন গণহত্যাই হামাসক আৰু অধিক সাৰ পানী যোগায়। ইজৰাইলৰ বিৰুদ্ধে বাৰুচ গোল্ডষ্টেইন নামৰ এজন ইহুদী উগ্ৰপন্থীয়ে ৰমজানৰ সময়ত ইব্ৰাহিমী মছজিদত 29 জন মুছলমান লোকক হত্যা কৰে। ইয়াৰ প্ৰতিক্ৰিয়াত হোৱা ৰায়তত ইজৰাইল সেনাৰ হাতত আন 19 জন পেলেষ্টাইনী নিহত হয়। উল্লেখ্য যে গঠনৰ প্ৰথম 7 বছৰত হামাসে কেৱল ইজৰাইল সেনা আৰু সামৰিক ঘাটিক লক্ষ্য কৰি লৈছিল, কিন্তু হেব্ৰনৰ গণহত্যাৰ পিছত হামাসে সেই নীতি পৰিহাৰ কৰে আৰু সামৰিক আৰু সাধাৰণ নাগৰিকৰ মাজত পাৰ্থক্য নৰখাকৈ আক্ৰমণ কৰিবলৈ আৰম্ভ কৰে। আৰম্ভ হয় হামাসৰ আত্মঘাতী আক্ৰমণ আৰু কাৰ বম বা গাড়ী বোমাৰ আক্ৰমণৰ ভয়ংকৰ কৌশল। 1997 চনত ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে হামাসৰ নেতা খালেদ মাছালক হত্যাৰ আদেশ দিয়ে। 2জন ইজৰাইলী সেনাই জৰ্ডানত মাছালক স্নায়ৱিক দ্ৰব্যৰে হত্যাৰ চেষ্টা কৰাৰ সময়ত ধৰা পৰে। জৰ্ডানে ইজৰাইলৰ এই কাণ্ডত ক্ষুব্ধ হৈ মাছালৰ কাৰণে এণ্টিডট বিচাৰে আৰু লগতে ইয়াছিনৰ মুক্তি দাবী কৰে। ইজৰাইলে এণ্টিডট দিয়ে, মাছাল সুস্থ হয় আৰু কাৰাৰুদ্ধ ইয়াছিন পুনৰ মুক্ত আকাশৰ তললৈ ঘূৰি আহে। গাজাত ইয়াছিনক বীৰৰ দৰে আদৰি নিয়া হয়। ইয়াছিনৰ মুক্তিয়ে হামাসৰ মনোবল পুনৰ বহু পৰিমাণে বৃদ্ধি কৰে। একেসময়তে ইয়াছিনে ঘোষণা কৰে, যেতিয়ালৈকে দখলৰ অন্ত নপৰে তেতিয়ালৈকে হামাসৰ সশস্ত্ৰ অভিযান চলি থাকিব ইজৰাইলৰ বিৰুদ্ধে। এয়াই আছিল ইজৰাইলে সৃষ্টি কৰা দৈত্য, দানৱ বা ফ্ৰেংকেনষ্টাইন, আপুনি যি কয়, সেই হামাস। ইয়াছিনৰ নামত গাখীৰ খুৱাই যেন সাপ পুহিছিল ইজৰাইলে, সেই হামাস, সেই ইয়াছিনৰ সৃষ্ট হামাস এতিয়া ইজৰাইলৰ বাবে হৈ পৰিছে ভাবুকি। ইজৰাইলৰ অস্তিত্বৰ প্ৰতি সংকট নমাই আনিছে এই হামাসে। প্ৰশ্ন হৈছে, ইজৰাইলে যি ভুল কৰিছিল সেই ভুলৰ সমগ্ৰ ঘটনাৱলী যদি বিচাৰ কৰি চোৱা যায়, তেতিয়াহ'লে এইটোৱে স্পষ্ট হয়, ইজৰাইলে নিজৰ হাতৰ কুঠাৰ যেন নিজৰ ভৰিতেই মাৰিলে। ইয়াৰ পিছত হামাসক লৈ বিভিন্ন ধৰণৰ ডেভেলপমেণ্ট হয়। 1999 চনত জৰ্ডানে হামাসক নিষিদ্ধ ঘোষণা কৰে। হামাসক কিন্তু ৰাজনৈতিক বিকল্পৰূপে তেতিয়াও পেলেষ্টাইনৰ নাগৰিকে আদৰি লোৱা নাছিল। 1996 আৰু 2005 চনত হামাসে পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি নিৰ্বাচন বৰ্জন কৰে, কিন্তু 2006 চনত পেলেষ্টাইনৰ সংসদীয় নিৰ্বাচনত ভাগ লয় হামাসে। নিৰ্বাচনত হামাসে 76খন আসন লাভ কৰে আৰু ফাটাহ পাৰ্টীয়ে 43খন আসন লাভ কৰে। নিৰ্বাচনত জয়ৰ পিছতে গাজাত শাসন আৰম্ভ হয় হামাসৰ। 2006 চনত ইজৰাইলক হামাসে 10 বছৰৰ বাবে যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিয়ে। চৰ্ত আছিল গাজা, ৱেষ্ট বেংক আৰু পূব জেৰুজালেমৰ পৰা ইজৰাইলে নিজৰ দখল এৰিব লাগিব। হামাসে তদানীন্তন মাৰ্কিন ৰাষ্ট্ৰপতি জৰ্জ বুছলৈও পত্ৰ লিখিছিল। 1967 চনৰ সীমা মানি লৈছিল আৰু যুদ্ধবিৰতি মানি লৈছিল, কিন্তু জৰ্জ বুছৰ পৰা কোনো সঁহাৰি পোৱা নাছিল হামাসে। 2006ৰ পিছত হামাস আৰু ফাটাহ পাৰ্টীৰ মাজত সংঘাত বৃদ্ধি পায়। গাজাত ফাটাহ পাৰ্টীৰ লোকে হামাসৰ নিৰ্দেশ মানি চলিবলৈ অমান্তি হয়। 2006 চনৰ পিছৰ পৰাই ইজৰাইল আৰু হামাসৰ মাজত যি যুদ্ধ অব্যাহত আছে, সেই যুদ্ধৰেই পৰিণতি হৈছে শনিবাৰে হামাসে কৰা অতৰ্কিত, বৰ্বৰ আৰু নৃশংস ৰক্তক্ষয়ী আক্ৰমণ। এই ৰক্তপাত, এই ৰক্তৰঞ্জিত হোৱা কাৰবাৰ কেতিয়া শেষ হ'ব, কেনেদৰে এই যুদ্ধৰ অৱসান ঘটিব, এয়া অনিশ্চিত গৰ্ভৰ বুকুত সোমাই আছে। আমি সকলোৱে আশা কৰিছোঁ এই যুদ্ধ সোনকালে অৱসান হওক, গাজা ষ্ট্ৰীপত ইজৰাইল হামাস, ইজৰাইল পেলেষ্টাইনৰ মাজত অতি শীঘ্ৰে শান্তি স্থাপন হওক আৰু যুদ্ধ অতি শীঘ্ৰেই অৱসান হওক।